Hello friends, আজি আমি বনাম গ্ৰীনি পৰাঠাৰ লগত একদম ৰেষ্টুৰেণ্ট ষ্টাইলৰ পনীৰটো যোনটো আপুনি প্ৰায় বিয়াই চিয়াই খাবলৈ পাই যায় তো হেতু আমি আজি বনাম আৰু চাই থাকক একদম লাষ্টলৈকে বহুত ইয়ামি হৈছিলে আৰু বহুত ইজি হয় আৰু একদম কম আমি ইনগ্ৰেডিয়েন্টৰ লগত বনাম তো লেটস ষ্টাৰ্ট দা ভিডিও পনীৰৰ ৰেচিপিটো বনাবলৈ আমি প্ৰথমতে লৈছো এটা মিডিয়াম সাইজৰ পিয়াজ দুটা টমেটো কেইফুটমান গাৰ্লিক আৰু গৰম মছলা হিচাপে আমি লৈছো ইলাচি আৰু দালচেনি এয়া লৈছো আমি পনীৰ ফ্ৰোজেন পনীৰ লৈছো ইয়াত আমি অকমান মগজ আৰু কাজু তিয়াই থৈ দিছো মগজ দিলে এটা বহুত ধুনীয়া গ্ৰেভি হয় হেতু কাৰণে এতিয়া আমি এটা কেৰাহী হাই ফ্লেমত দি পিনি ইয়াক অকমান গৰম হ'বলৈ দিম আৰু এইখিনি আমি সবজিবোৰ সব কাটি ললোগে এতিয়া আমি কেৰাহীটো গৰম হোৱাত আমি ইয়াত অকমান মিঠা তেল দিম এতিয়া তেলখিনি গৰম হৈ গ'ল হেতু কাৰণে আমি ইয়াত ইলাচি আৰু দালচেনিখিনি দি দিম তাৰ লগতে আমি নহৰুখিনি দিম আৰু দিম পিয়াজ আৰু বিলাহীখিনি এতিয়া এইখিনি আমি ভালকে ইয়াক কুক হ'বলৈ দিম আৰু হাই ফ্লেমতে থৈ পিনি এটো ধুনীয়াকৈ আমি অকমান লৰাই পিনি ধুনীয়াকৈ কুক হ'বলৈ দিম পিয়াজখিনি গোল্ডেন ব্ৰাউন হ'বলৈকে আমি ইয়াক কুক কৰিম আৰু যেতিয়া অকমান টমেটোখিনি সৰু হৈ যাব তেতিয়ালৈকে আমি ইয়াক ভালকৈ কুক কৰিম এতিয়া আমি আমাৰ তিয়াই থোৱা মগজ আৰু যোনখিনি কাজু আছিলে সেইখিনি আমি এটা মিক্সিত গ্ৰাইণ্ড কৰিম এতিয়া পিয়াজখিনি গোল্ডেন ব্ৰাউন হৈ গৈছে আৰু সেই টমেটোখিনি অকমান সৰু হৈ গৈছে এটো কাৰণে আমি এটা জুইটো বন্ধ কৰি দিম এতিয়া আমাৰ মগজ আৰু কাজুৰ পেষ্টখিনি হৈ গ'ল এয়া চাওক এনেকুৱা হোৱাইট কালাৰৰ হৈছে আৰু সেইখিনি আমি এতিয়া এটা বাটিত থৈ দিম এইখিনি আমাৰ গ্ৰেভিটো অকমান দেৰিকৈ দিব লাগিব আমাৰ পিয়াজ আৰু বিলাহীখিনি হৈ গৈছে আৰু এইখিনি একদম কমপ্লিট ঠাণ্ডা হোৱাৰ পিছত আমি ইয়াক মিক্সিত গ্ৰাইণ্ড কৰিম আকৌ জুইটো এবাৰ হাই ফ্লেমত দি পিনি আমি কেৰাহীটো গৰম হ'বলৈ দিম কেৰাহীটো গৰম হৈ গৈছে হেতু কাৰণে আমি ইয়াত আকৌ অকমান মিঠাতেল দি দিম তেলখিনিও ভালকে গৰম হৈ গ'ল হেতু কাৰণে আমি ইয়াত এতিয়া কেঁচা জিৰা অকমান দিম আৰু সেইখিনি ভালকে এনেকৈ হিলাই দিম তাৰপিছত এতিয়া আমি সেই পিয়াজ আৰু বিলাহীৰ পেষ্টটো ইয়াত দি দিম যোনখিনি আমি ফ্ৰাই কৰি পিনি পেষ্ট কৰি লৈছিলোঁ আৰু সেইখিনি অকমান তেলৰ লগত ভালকে মিক্স কৰি দিম এসা এই পেষ্টখিনি অকমান গোটা হৈ গৈছে আগতকে এতিয়া আমি ইয়াত মগজ আৰু কাজুৰ পেষ্টখিনি দি দিম আৰু সেইখিনি আমি এতিয়া ভালকে মিক্স কৰি দিম আমাৰ এই পিয়াজৰ আৰু বিলাহীৰ পেষ্টৰ লগত এসা ভালকে মিক্স হৈ গ'ল আৰু এইখিনি আকৌ এবাৰ আগতকে গোটা হৈ গ'ল এতিয়া আমি ইয়াত অকমান পানী দিম আমাৰ মিক্সি বাটিটোত যথেষ্টখিনি পেষ্ট লাগি আছে হেতু কাৰণে হেতু আমি অকমান অখালি পিনি দিছো আৰু জুইটো এতিয়াও হাই ফ্লেমতে আছে এতিয়া আমি ইয়াত জিৰা পাউডাৰ দিম ধনিয়া পাউডাৰ দিম অকমান কাশ্মীৰী লাল মিৰ্চ দিম হেতু জ্বলা নাথাকে কিন্তু হেতু বহুত ধুনীয়া এটা কালাৰ লৈ আনে আৰু সেইখিনি এতিয়া আমি ভালকে পেষ্টখিনিৰ লগত মিক্স কৰি দিম এইখিনি ধুনীয়াকৈ মিক্স হৈ গ'ল এতিয়া আমি ইয়াত অকমান পনীৰ মছলা দিম যোনটো আমাৰ ওচৰত আছিলে আপোনাৰ যদি এইটো নাই তাহলে আপুনি স্কিপ কৰিব পাৰে কিন্তু পনীৰ মছলা দিলে এইটো মানে বহুত ধুনীয়া এটা সোৱাদ লৈ আনে এতিয়া আমি ইয়াত পনীৰখিনি দি দিম এয়া আমি পনীৰৰ লগত এতিয়া সেই ধুনীয়াকৈ পেষ্টটো মিক্স কৰি দিছোঁ আৰু এয়া ভালকৈ মিক্স হৈ যোৱাত আমি ইয়াত অকণমান নিমখ দিম সোৱাদ অনুসৰি আৰু তাৰ লগতে অকণমান হালধি দিম আৰু সেইখিনি ভালকৈ আমি এতিয়া মিক্স কৰি দিম এয়া চাওক ভালকৈ মিক্স হৈ গৈছে আৰু অকণমান য়েল্লোইছ হৈ গৈছে সেইটো কাৰণে আমি ইয়াত অকণমান পানী দি দিম এয়া চাওক গ্ৰেভিকণ কিমান ধুনীয়া হৈছে আৰু কালাৰটো কিমান ধুনীয়া হৈছে আৰু এয়া চাওক ধুনীয়াকৈ এতিয়া উতলিছে এতিয়া আমি ইয়াত অকণমান ক্ৰীম দি দিম ক্ৰীম দিলে ইয়াৰ সোৱাদটো বহুত ভাল হয় একদম এটা সফ্ট আৰু এটা মানে বহুত ক্ৰীমি টাইপ এটা সোৱাদ আহে যেহেতু আমি ক্ৰীম দিছোঁ সেইটো কাৰণে ক্ৰীমি এটা আহিবই এতিয়া আমি আমাৰ জুইটো বন্ধ কৰি দিম আৰু এয়া চাওক হৈ গ'ল বনি গ'ল জাষ্ট 5 মিনিটছ মানতে ইমান ইজিলি বনি গ'ল আৰু বহুত ইয়ামি হয় খাবলৈ এয়া চাওক আমি আৰু অকণমান ক্ৰীম দি পিনি অকণমান গাৰ্নিছ কৰি দিলোঁ আৰু এতিয়া আমি তৈয়াৰ কৰিম আমাৰ গ্ৰীনি পৰাঠাটো তো সেইটো কাৰণে আমি ইয়াত আমাৰ বন্ধাকবিৰ পাতখিনি কাটি লৈছোঁ আৰু এনেকুৱা ধৰণকে সৰু সৰু পিচ আমি কৰি দিম বন্ধাকবিৰ পাতখিনিৰ এয়া ধুনীয়াকৈ কাটি হৈ যোৱাত আমি এইখিনি এতিয়া এটা মিক্সি বাটি দি দিম
আৰু এই বন্ধাকবিৰ পাতখিনি আমি ভালকে গ্ৰাইণ্ড কৰি ল'ম এয়া চাওক পেষ্ট হৈ গ'ল কিমান ধুনীয়া স্মুথ পেষ্ট হৈছে আৰু এতিয়া আমি অকমান আটাত নিমখ দি দিম আপোনাৰ সোৱাদ অনুসৰি আপুনি নিজৰ আটাত কিমান নিমখ দিয়ে আপুনি সিমানে দিব আৰু এতিয়া আমি অকমান ৰিফাইন অইল দি দিম ৰিফাইন অইল দিলে আটাৰ যোনটো ডো হয় সেইটো বহুত স্মুথ আৰু খাবলৈ সোৱাদ হয় এতিয়া আমি ইয়াত সেই পেষ্টখিনি দি দিম আৰু সেইখিনি দিয়ে ভালকে আমি আটাৰ লগত মঠি দিম এতিয়া আমি ইয়াত অকমান গৰম পানী দিম আৰু আপুনি নিজৰ মতে গৰম পানী দিব এয়া চাওক মঠা হৈ গ'ল আৰু আমি এতিয়া ইয়াৰ সৰু সৰু গোল গোল সাৰ্কেলছ বনাম আৰু সেই সাৰ্কেলছখিনি আমি এতিয়া নিজৰ সাইজ অনুসৰি আমি এইখিনি বেলি ললো আপুনি সৰু মন গলে সৰু বনাব পাৰে এতিয়া আমি এখন তাৱা বহাই দিলো যোনটো আমি মিডিয়াম ফ্লেমত ৰাখিছো আৰু এয়া চাওক যেনেকৈ আপুনি নৰ্মেলি ৰুটি বনায় সেনেকৈ আপুনি ৰুটিখন বনাব লাগিব আমাৰ এইখিনি বেছি গ্ৰীণ হোৱা নাই কাৰণ আমাৰ বন্ধাকবি কম আছিলে আপুনি অকমান বেছিকৈ বন্ধাকবি দিব যদি আপোনাক আৰু অকমান গ্ৰীণ লাগে আৰু এই গ্ৰীনি পৰাঠাটো বহুত বেছি ক্ৰিস্পি আৰু মানে খাওঁতে বহুত বেছি সফট হয় এয়া আমাৰ নৰ্মেল যোনটো ৰুটি সেনেকৈ আমি এইটো বনাইছোঁ ইয়াত বেলেগ একো প্ৰচেছ নাই এয়া চাওক হৈ গ'ল আমাৰ গ্ৰীনি পৰাঠা ৰেডি এয়া চাওক তৈয়াৰ হৈ গ'ল আমাৰ পনীৰখিনি আৰু ৰুটিখিনি আৰু এয়া গ্ৰীনি পৰাঠাৰ লগত এই যোনটো পনীৰৰ আঞ্জাটো খাই বহুত বেছি ভাল লাগিলে আৰু পনীৰৰ যোনটো ক্ৰিমি টেষ্ট সেইটোৱে মানে আকৌ এবাৰ খাবলৈ বহুত মন যায় মই পালেতো বহুত গাল খাইলোহেঁতেন চ' থেংকছ ফৰ ৱাচিং